হেল্ল' ষ্টুডেণ্টছ মই মৃণাল ভগৱতী বাপুজী হাইস্কুল অভয়পুৰীৰ সহকাৰী শিক্ষক আজি আমি এটা আমাৰ এ টি এল লেবত মোৰ দুজন ষ্টুডেণ্ট আছে ৰবিউল আৱাল আৰু ফাৰুক বাদশাহ ইয়াত তেওঁলোকে এটা ছাইন্সৰ প্ৰজেক্ট কৰিছে আমি এই প্ৰজেক্টটো কি চাবলৈ চেষ্টা কৰিম তেওঁলোকে এটা ছ'চিয়েল ডিষ্টেঞ্চিং ডিভাইচ বনাইছে সেইটো ৰবিউলৰ গ'ল টলমি আছে আই কাৰ্ডৰ দৰে আই কাৰ্ডৰ দ্বাৰা মই বেছি ওচৰত গ'লে সেইটো বাজি যাব মানে মই ৰবি ওলৰ পৰা এক মিটাৰ আঁতৰত থাকিব লাগিব যদি এক মিটাৰতকৈ বেছি ওচৰত যাওঁ তেতিয়াহ'লে তাত বাজাৰ আছে সেইটো বাজি যাব যিটো আমি কৰণাৰ ক্ষেত্ৰত মানি চলি আহিছোঁ যে আমি এক মিটাৰ আঁতৰত থাকিব লাগে যাতে ভাইৰাছটোৰ সংক্ৰমণ নহয় আৰু এই বিষয়ে এলাৰ্ট কৰাৰ কাৰণে সাৱধান কৰাৰ কাৰণে আমি যদি এইটো আই কাৰ্ডৰ দৰে পিন্ধি ৰাখোঁ তেতিয়াহ'লে কাৰোবাৰ ওচৰত গ'লে এই ডিভাইচটোৱে পিন্ধতাজনক সজাগ কৰি দিব যে তেওঁ বেছি ওচৰ চাপিছে ইমান ওচৰ চপা উচিত নহয় আৰু ইয়াৰ কাৰণে কি কৰা হৈছে আৰ্ডিনিঅ' ব'ৰ্ড আছে আৰ্ডিনিঅ' ব'ৰ্ডত ক'ডিং কৰি আপলোড কৰি পিনে ইয়াৰ লগত আলট্ৰাছনিক চেঞ্চৰ আৰু বজাৰৰ সহায়ত এই প্ৰজেক্টটো কৰা হৈছে এতিয়া ফাৰুক বাচা ফাৰুক ৰবিলৰ ওচৰত যাব যোৱা যোৱা ওচৰত যোৱা আৰু অলপ এক মিটাৰ হোৱা নাই অঁ বাছ পিছুৱাই যোৱা আৰু ওচৰত যোৱা বাজিছে অঁ পিছুৱাই গ'লে বন্ধ হৈ যায় আৰু যোৱা অকণমান ওচৰত অঁ পিছুৱাই যোৱা অঁ এইটোৱেই এইটো হৈছে ছ'চিয়েল ডিষ্টেঞ্চিং ডিভাইচ ভিডিঅ'টো চোৱাৰ বাবে আটাইকে ধন্যবাদ জনাইছোঁ